অলপ ড্ৰপ এটা পৰিছে, গাড়ী এখন আহিছে, তাত মাৰি আছো মই তলত, এইটো চাইডে, এইটো এংগেলত আছিলে মানুহটো, মানুহ অকণমান ওচৰত আৰু, এই ফুটি আছে দেখিছে না, আল্টিমেট আগত ড্ৰপ পৰিছে, লোকেশ্যন চেঞ্জ কৰা, এই ফেৰীৰ পৰা লৈ লওক, ফেৰীৰ পৰা লৈ লওক, এইডোখৰ লৈ লওক, ক'ত গুচি গ'ল আপোনালোক, এইফালে ড্ৰপ পৰিছে, নাযাব নতুন অহাই নাই আৰু।